হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভালেই আৰু মোৰো বৰ্তমান ভাল, ইমান ভাল নহয় বাৰু, মোৰ চৰ্দি হৈ আছে আৰু নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি চাটনি এটা লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আৰু দেখিছে নহয়, ইয়াক কলৰ বাকলি। বলক তেতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। কলৰ বাকলিখিনি কল বাকলি মানে এইখিনি হ'ল, কিছুমানে কাঁচকল কয়, কিছুমানে পোৰা কল কয়, যিখিনি আমি চাহৰ লগতো খাব পাৰোঁ আৰু মানে দালিৰ লগত বনায়ো খাব পাৰোঁ কলবিলাক। আৰু বাকলিখিনি মই পেলাই নিদি এটা কাম কৰিছোঁ আৰু বাকলিখিনি ধুনীয়াকৈ গুচাই ল'লোঁ। গুচাই পিনে মানে এতিয়া মই পানী অলপ লৈ পিনে চচ এটাত দি অলপ উতলাব লাগিব, গৰম কৰিব লাগিব, মানে যাতে পানীখিনি মানে বাকলিখিনি, কলৰ বাকলিখিনি কোমল হৈ যায়। আৰু ইয়াত দেখিছে নহয়, মই ধুনীয়াকৈ চচটো পাতি দিছোঁ আৰু ইয়াতে মানে অকণমান দেৰি উতলাব লাগিব, বেছি উতলাব নালাগে। অলপ অলপ কোমল হ'ব নহয়, তেতিয়া নমাই দিলে। কিছুমানে বাৰু কেঁচাকৈও খায়, আপোনালোকে খাই চাব পাৰে, কেঁচাকৈও বনাই খায়। আৰু এয়া মোৰ উতলিছে, নিমখ অকণমান লগতে দি দিছিলোঁ মই। আৰু এইখিনি দেখিছে নহয়, ধুনীয়াকৈ বাকলিখিনি মোৰ হৈ গ'ল। আৰু ইয়াতে এতিয়া মানে বাকলি এটা ওলাব, অলপ সৰুকৈ চুচ এটা ওলাব, আৰু সেইখিনি মানে হাতে আঁতৰাব লাগিব এনেধৰণে, আৰু সেইখিনি আঁতৰাই ল'ব লাগিব। তাতে মই আদা আৰু নহৰু গুচাই থৈছোঁ। চাটনি ক'লে মানে আদা আৰু নহৰুটো লাগিবই। আৰু ইয়াৰ মই বাকলি মানে চুচ বুলি কওঁ আমি, আৰু এইখিনি গুচাই ল'ব লাগিব ধুনীয়াকৈ। আৰু এয়া মোৰ গুচাই প্ৰায় হৈছে আৰু ধুনীয়াকৈ আদাখিনি সৰু সৰুকৈ কাটি লৈছোঁ মই, আৰু তেতিয়া ভাল হ'ব মানে। আৰু এয়া দেখিছে নহয়, এনেধৰণে গুচাব লাগিব, একেবাৰে সহজ গুচাবলৈ, কাৰণ বইল কৰি লৈছোঁ, মানে অলপ গৰম কৰি লৈছোঁ যে, সেইকাৰণে গুচাবলৈ সহজ। আৰু এতিয়া আৰু দুটামান বস্তু লাগিব আমাক, আৰু ইয়াতে দিম মই কণ জলকীয়া, যিটো ধান জলকীয়া বুলি কয়, আৰু ইয়াতে মান ধনিয়া লৈছোঁ অলপ, আৰু মেমেধু কয় কিছুমানে। আৰু এয়া ধুনীয়াকৈ কাটি লৈছোঁ মই সৰু সৰুকৈ। আৰু এতিয়া মানে কি বুলি কয়, নহৰু ইমানকৈ নিদিওঁ, ৰচুন দুফুটামান থৈ দিম, বহুত বেছি হ'লে মানে পেটতে ধৰিব পাৰে, আৰু বেছিকৈ কেঁচাকৈ নহৰু খালে পেটত ধৰে বুলি কয়, সেইকাৰণে কমকৈ দিম। আৰু মই মিক্সাৰতে দি দিম, আৰু লগত নিমখ দিবলৈ নাপাহৰিব আপোনালোকে, নিমখ অকণমান দি ল'ব। আৰু কিবাকিবি আপোনালোকে এড কৰিব পাৰে, পদিনা আৰু মচন্দৰী, কিবাকিবি তেনেকুৱা ধৰণৰ, আৰু তেনেকুৱা ধৰণৰ দি ল'লে সোৱাদটো বেলেগ হ'ব। চাটনিখন খাই কিন্তু বৰ মজা লাগিছিলে। আৰু ইয়াত দেখিছে নহয়, ধুনীয়াকৈ আদা নহৰুবিলাকো দি লওঁ, আদা আৰু নহৰু দি দিছোঁ, লগতে মান ধনিয়া আৰু কণ জলকীয়া। আৰু কণ জলকীয়াকেইটাও দি লৈছোঁ। কণ জলকীয়া বেছি দিয়া নাই বাৰু, বহুত জাল হয় যে, সেইকাৰণে। আৰু বেছি জ্বালাও খাব নোৱাৰোঁ আমি। ধুনীয়াকৈ এতিয়া ইয়াতে নিমখ অলপমান দিম, আৰু মই মিক্সাৰত দি দিম। এনেদৰে আপোনালোকে বনাই খাবচোন, বহুত বেছি ভাল হয়। আৰু এতিয়া মই মিক্সাৰত দি আনিলোঁ। এয়া দেখিছে কিমান ধুনীয়া পেষ্ট হৈছে, এয়া। আৰু মই এতিয়া ৰেডি কৰি ল'ম। এয়া দেখিছে নহয়, ইয়াতে মানে আৰু গোল নেমু নহয়, আচলতে কাজি নেমু আছিলে, আৰু কাজি নেমু অলপ দি দিছোঁ। ইয়াতে নেমু অলপ দি দিলোঁ, সোৱাদটো আৰু অলপ ধুনীয়া হ'বৰ বাবে। আৰু এয়া দেখিছে নহয়, কালাৰটো কি ধুনীয়া হৈছে। কেঁচাকৈ কৰিলে বাকলিটো অলপ গুচাবলৈ দিগদাৰ হয় মানে, সেইকাৰণে মই অলপমান গৰম কৰি ল'লোঁ। সেইকাৰণে এনেকুৱা হৈছে। আৰু মচন্দৰী আৰু পদিনা দিলে মানে ধুনীয়া কালাৰটো আৰু গ্ৰীণ গ্ৰীণ হ'ব। আৰু এতিয়া এয়া দেখিছে নহয়, ধুনীয়াকৈ চাটনিকণ ৰেডি হৈ গ'ল। আৰু চাটনি হোৱাৰ লগে লগে খানাও ৰেডি হৈ গ'ল। এইফালে চাটনিকণ আৰু এইফালে এৰিল এটা ভাজি লৈছোঁ, আৰু লগতে কাঁচকল আৰু দালি। কাঁচকল মানে পোৰা কল, কিছুমানে পোৰা কল কয়। আৰু মোৰ চৰ্দি লাগি আছে, আৰু ইয়াত মানে আমাৰ বৰষুণ দি আছে, আৰু এতিয়া গোটেই তিনিজনে বহি খাম। আৰু আজিলৈ তেতিয়া ভিডিঅ'টো ইমানে আছিলে, আকৌ এটা নতুন ভিডিঅ'ত লগ পাম। আজিলৈ তেতিয়া বাই বাই।